ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ গঠন হোৱাৰ সময়ত আমি নিৰ্বাচনী ঘোষণা পত্ৰত কৈছিলোঁ যে এক লাখ ল'ৰা ছোৱালীক আমি চৰকাৰী চাকৰি দিম আৰু দুই লাখ ল'ৰা ছোৱালীক আমি কৰ্ম সংস্থাপনৰ ব্যৱস্থা কৰিম চৰকাৰী চাকৰিয়ে ডেৰ লাখৰ সংখ্যা পাৰ কৰিছে আজিৰ পৰা আমি আত্মনিৰ্ভৰ অৰ্থাৎ কৰ্ম সংস্থাপনৰ বাবে যি ঘোষণা কৰিছিলোঁ তাক আমি কাৰ্যকৰীকৰণ কৰা আৰম্ভ কৰিছোঁ আজি আমি পঁচিছ হাজাৰ ল'ৰা ছোৱালীক দুই লাখ টকাৰ অনুদানৰ বাবে নিৰ্বাচিত কৰিছোঁ এক লাখ টকা ৰাজ সাহাৰ্য হিচাপে পাব আৰু এক লাখ টকা তেওঁলোকে তিনি বছৰ গেপ দি পৰৱৰ্তী পাঁচ বছৰত সৰু ইনষ্টলমেণ্টৰ জৰিয়তে উভতাই দিব লাগিব আৰু চৰকাৰক তাৰ বাবে কোনো সুত বা ইণ্টাৰেষ্ট দিব নালাগে আজি আমি পঁচিছ হাজাৰ ল'ৰা ছোৱালীক প্ৰথম বেটছটোক আজি আমি আনুষ্ঠানিকভাৱে অনুদান বিতৰণ কৰিলোঁ আৰু অহা পাঁচ তাৰিখে দ্বিতীয় পয়সত্তৰ হাজাৰ নিৰ্বাচনৰ বাবে বিজ্ঞাপন ওলাব প'ৰ্টেল খুলিব আৰু মই ভাবোঁ যে নিৰ্দিষ্ট সময়ত আমি বাকী পঁয়সত্তৰ হাজাৰ ল'ৰা ছোৱালীকো এই আঁচনিৰ অধীনত আনিব পাৰিম এক লাখৰ সফলতাটো চোৱাৰ পিছত আমি পৰৱৰ্তী এক লাখৰ ক্ষেত্ৰতো আমি ব্যৱস্থা হাততো চক যেতিয়া ইয়াত ছেমি কণ্ডাক্টৰ আহিছিলে তেতিয়া তাক ময়ো ইমান ডাঙৰ বুলি ভবা নাছিলোঁ মই ভাবিছিলোঁ উদ্যোগ এটা আহিব ত্ৰিছ হাজাৰ ল'ৰা ছোৱালীক চাকৰি দিব কিন্তু কৰ্ণাটকৰ মন্ত্ৰীয়ে যেতিয়া কান্দিব আৰম্ভ কৰিলে যে এনেকুৱা উদ্যোগ কৰ্ণাটকত নাহি অসমত কিমান কেনেকৈ গ'ল তেতিয়া আমি বুজি পালোঁ যে আমি অসমৰ বাবে সাধাৰণ নহয় কিবা এটা অসাধাৰণ কাম কৰিব পাৰিলোঁ প্ৰথমবাবৰ বাবে অসমৰ বুৰঞ্জীত আৰু ভাৰতৰ বুৰঞ্জীত কোনোবা এখন ৰাজ্যই নিজক অসমৰ লগত তুলনা কৰিছে যে কৰ্ণাটকৰ দৰে বিকশিত ৰাজ্যই নিজক অসমৰ লগত তুলনা কৰিছে আগতে আমি মেঘালয় নাগালেণ্ডৰ লগত নিজক তুলনা কৰোঁ এতিয়া কৰ্ণাটকে নিজেই আমাক তেওঁলোকৰ তুলনালৈকে উঠাই লৈ গ'ল যেতিয়া মই ভাৰতৰ পাঁচখন সৰ্বশ্ৰেষ্ঠ ৰাজ্য কৰিম অসমক মানুহে হাঁহিছিলে এতিয়া কৰ্ণাটকে নিজেই স্বীকৃতি দিলে যে সেই পাঁচখন ৰাজ্যৰ ফালে এতিয়া আমি তীব্ৰ গতিত ধাৱমান হৈছোঁ অসমত দক্ষতা নাই কৰ্ণাটকৰ ইণ্ডাষ্ট্ৰীটো আধা অসমৰে ল'ৰা ছোৱালী আছে সেইখিনিয়ে উভতি আহিব আৰু অসমত দক্ষতা নাই বুলি কৈ অসমক তেওঁ অপমান কৰিছে কিন্তু এই অপমানটোক মই পজিটিভলি দেখুৱাইছোঁ যে আমি ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীটোক সফল কৰি আৰু অসমৰ যুৱক যুৱতীয়েদি ইয়াক সফল কৰি আমি কৰ্ণাটকক দেখুৱাই দিম যে আমাৰ ইয়াত স্কিল মেন পাৱাৰো আছে আৰু আমাৰ ইয়াত মেধাৱী যুৱক যুৱতীও আছে মই ৰাজনীতিৰ ফালে যাব খোজা নাই তথাপিতো কংগ্ৰেছ দলৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে আৰু তেওঁৰ ল'ৰা প্ৰিয়ং খাৰ্গে দেখাতে গম পোৱা যায় যে একোজন অসম বিৰোধী ব্যক্তি ভূপেন হাজৰিকাক তেওঁ নাচনেৱালা গানেৱালা বুলিও শব্দ ব্যৱহাৰ কৰিছিল কিন্তু মই আৰু ৰাজনীতিৰ ফালে বিষয়টো লৈ যাব খোজা নাই ই ভিডিঅ' উপলব্ধ হৈ আছে অসমৰ ৰাইজে তেওঁৰ ভিডিঅ'টো নিজে চাবই পাৰিব গৌৰৱ গগৈ এইকাৰণেই সমৰ্থন কৰিছে কাৰণ তৰুণ গগৈৰ দিনততো ইমান অসাধাৰণ কাম সম্ভৱ হোৱা নাছিল গতিকে তেওঁলোকৰ মনতোতো ক'ৰবাত নহয় ক'ৰবাত হিংসা এটা আছে নহয় যে এক লাখ ল'ৰা ছোৱালীক আমাৰ চৰকাৰৰ দিনততো চাকৰি দিব পৰা নাছিলোঁ হিমন্ত বিশ্ব শৰ্মাক আমি ইমান ইটিকিং কৰোঁ আমি ইমান বেয়া বেয়া কথা কওঁ কিন্তু তেওঁ ভাবিব নোৱাৰা কামবিলাক কৰি আছে গতিকে মনতটো অলপ হিংসা থাকিবই মই ভাবোঁ যে এইবিলাক হিংসাৰ প্ৰতিফলন কোনে ভাবিছিল যেনেকৈ পঁচিছ হাজাৰ ল'ৰাক এখন মঞ্চত মাতি আনি এক লাখ টকা আমি দিব পাৰিম বুলি আগতেতো কংগ্ৰেছেও কৰিব পাৰিলেহেঁতেন প্ৰদ্যুৎ বৰদলৈতো নিজে উদ্যোগ মন্ত্ৰী আছিল বিমল বৰাৰ কি প্ৰয়োজন আছিলে তেওঁলোকে আজি হিংসাত কংগ্ৰেছৰ দিনত নিকা নিযুক্তি দিব নোৱাৰিলে গতিকে ক'ত পেপাৰ লিক হয় তাৰ শুঙি ফুৰে কিবা এটা আঁচনি কৰিলে তাৰ ভুল উলিয়াব খোজে গতিকে কংগ্ৰেছ এতিয়া পদূলি শুঙি ফুৰা এটা পাৰ্টিলৈকে ৰূপান্তৰ হৈছিল লুৰিণ গগৈ এইবিলাক যি নেতা আছে এনে অসমৰ কথা কয় যোনে কচুতলিৰ এভিকশ্যনকো গৰিহণা দিয়ে তেওঁলোক কেনেকৈ অসম প্ৰেমী হ'ব পাৰে আজি কৰ্ণাটকৰ মন্ত্ৰীজনৰ এগেনষ্টত কিয় নকয় যদি এজন বিজেপিৰ মন্ত্ৰী হ'লহেঁতেন এতিয়ালৈকেতো ছাল বাকলি চেলাই দিলেহেঁতেন এইজন যদি ভুলতে প্ৰিয়ংক খাৰ্গে কংগ্ৰেছ নহয় বিজেপি হ'লহেঁতেন ছাল বাকলি থাকিলেহেঁতেন জানো আমি মাপ খুজি তৎ নাপালোহেঁতেন লুৰিণ গগৈ অখিল গগৈৰ সংবাদমেলৰ যিটো অৱস্থা কৰিলেহেঁতেন ইমান জঁপিয়ালেহেঁতেন যে আমি ক্ষমা খুজি তৎ নাপালোহেঁতেন আমি তেওঁক যোগাযোগ কৰিবলগীয়া হ'লহেঁতেন যে আপুনি এটা ক্ষমা খুজি দিয়ক বুলি গতিকে আপোনালোকে নিজে বুজি পাওক যে জাতীয়তাবাদী কোন অসমক কোনে ভাল পায় কামে প্ৰমাণ কৰি গৈ আছে আৰু কামে প্ৰমাণ কৰি গৈ থাকিব চ' এন আৰ চি অসমত যেনেকৈ আমি বিচাৰি আছো যে এখন শুদ্ধ এন আৰ চি হ'ব লাগে আমাক বিছ পাৰ্চেণ্ট পুনৰ নিৰীক্ষণৰ সুবিধা দিব লাগে তেনেকৈ ঝাৰখণ্ড বা আন ৰাজ্যবিলাকতো এন আৰ চি হ'ব লাগে কাৰণ এতিয়া বিদেশী অসমত থাকে বুলি কথা নাই বিদেশী অসম বা পশ্চিমবংগ দি সোমাই ভাৰতৰ যিকোনো ৰাজ্যত যায় আধাৰ কাৰ্ড লৈ আকৌ অসমলৈকে ঘূৰি আহিব পাৰে গতিকে এইটো এতিয়া এটা নেশ্যনেল প্ৰব্লেম হয় এইটো অকল অসমৰ সমস্যা নহয় প্ৰতিদিনে সীমাত আমি বাংলাদেশত গণ্ডগোল হোৱাৰ পৰা প্ৰতিদিনে সীমাত আমি বাংলাদেশী ধৰি আছোঁ তেওঁলোক ভাৰতৰ আন ৰাজ্যত যাব একৈছ দিন থাকিব আধাৰ কাৰ্ড বনাব অসমতো আকৌ ঘূৰি আহিব পাৰে সেইকাৰণে এখন ৰাষ্ট্ৰীয় পৰ্যায়ত এন আৰ চিৰ প্ৰয়োজনীয়তা সম্পৰ্কে সংসদত নিশ্চয় আলোচনা হ'ব লাগে হ'ব লাগে নহ'ব লাগে পিছৰ কথা কিন্তু বিষয়টোৰ ওপৰত সংসদত মুকলিমূৰীয়াভাৱে আলোচনা হ'ব লাগে আৰু তাৰ কাৰণে বিদেশী যে প্ৰতিদিনে অসমত বা ভাৰতত সোমাই আছে তাৰ কাৰণে মই টুইটাৰত এইকেইদিন দি আছোঁ যাতে ই ৰাষ্ট্ৰীয় পৰ্যায়ত এটা বিতৰ্কৰ সৃষ্টি কৰিব পাৰে মই আমাৰ বিষয়টো উচ্চতম ন্যায়ালয়ত আছে অসমতো কিন্তু ঝাৰখণ্ডৰ বিষয়টো উচ্চতম ন্যায়ালয়ত নাই এইটো ঝাৰখণ্ড হাই কৰ্টত আছে মইতো গোটেই ভাৰততে থাকোঁ আৰু সেইকাৰণে অসমত উদ্যোগ আহি আছে এতিয়া যদি ফাৰ্টিলাইজাৰটো এক্টিভ কৰিব লাগে মই দিছপুৰত বহি থাকিলে হ'ব নেকি এইকেইদিন মই দিল্লীত অহা যোৱা কৰি আছো যাতে ফাৰ্টিলাইজাৰটো আমি আৰম্ভ কৰিব পাৰোঁ আৰু পাৰ্ট টাইম চি এমজনে যদি ইমান কাম কৰিব পাৰে তেতিয়া আৰু বেলেগ ফুল টাইমৰ প্ৰয়োজন কি আছে মই মই ইয়াত থাকোঁ নাথাকোঁ কামবিলাক কি হৈ আছে আৰু মই কোনদিনা অসমত নাই আটাইতকৈ অসমত প্ৰতি জিলাৰ কেবিনেট কৰা এক বছৰত প্ৰতিখন জিলালৈকে যোৱা অসমৰ আন কোন মুখ্যমন্ত্ৰীৰ হিষ্ট্ৰি আছে আপোনালোকে মোক দিয়ক অসমৰ প্ৰত্যেকখন জিলাত যোৱা আন কোন মুখ্যমন্ত্ৰীয়ে এবছৰত প্ৰত্যেকখন জিলাত গৈছিলে তাৰ আপোনালোকে ইতিহাস এটা উলিয়াই মোক দিয়ক আমিতো চব পুৰণা ৰেকৰ্ড ব্ৰেক কৰি আছো মাজুলীৰ দলঙৰ কণ্ট্ৰেক্টৰজন ইউ পি ষ্টেট ব্ৰীজ কৰ্পৰেশ্যন তেওঁলোকে বিভিন্ন অসুবিধা দেখুৱাই কামটো কৰিব খোজা নাই মই যোগাযোগত আছোঁ নীতিন গাডকাৰী ডাঙৰীয়াৰ লগত হয় তেওঁলোকে কৰিব নহ'লে নতুন টেণ্ডাৰ হ'ব